Well, hello guys and welcome to my YouTube channel. আজি মোৰ নতুন এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাই তো আজি ভিডিঅ'টো আৰম্ভ কৰিছোঁ। তো আমি গৈ আছোঁ আজি ফুটিল। তো ফুটিল যোৱাৰ আগতে আমি কিছুমান কাম কৰিব লগা আছে, সেইখিনি কৰি লওঁ, তাৰপিছত আমি যাম ফুটিল। তো চাওক লগৰখিনি আহি পালে মোৰ। তো আজি ৰাইডিং গিয়াৰ্ছ নিপিন্ধোঁ, তো বহুত গৰম হৈ আছে, তো ৰাইডিং গিয়াৰ্ছ নিপিন্ধিলোঁ। তো আজি খালী খালী যাম তেনেকৈ। তো গৈ আছোঁ আপোনালোকক মটৰ ব্লগিঙত লগ পাই আছোঁ। তো ভাই গৈ আছে লগত, তো ভাইৰ লগত আছে আৰু এজন। তো ওলাই দিলোঁ গাঁৱৰ পৰা। এতিয়া আজি पूरा रोड टूट गया ये रास्ता, देखो पूरा टूट गया इधर। ডাকালি দলং বাইনারি কুটে নেই, ডাকালি বাইনারি দলং। এই দলঙৰ ওপৰৰ পৰা মানুহ এজন আহি বোলে সেইদিনাখন পৰি গৈছে ডাইৰেক্ট বাইকৰ লগত। এনেকৈ চিধা আহিছে বোলে উৰি। পুৰা মাৰি পৰি গ'ল বোলে তাত। তো গাইজ এতিয়া আমি তলফালে যাব লাগিব, কাৰণ যোনটো বান আহিছিলে এবাৰ প্ৰথম যোনটো বান আছিলে তো টোটেলি ভাঙি গ'ল। সেই চাক এই ব্ৰিজটো পাৰ হ'ব লাগিব ন, কেনেকুৱা ৰিক্স ৰে বাপ ৰে বাপ। টামাম না 20 মিনিট টামাম হৈ আছে এটি। তো গাইজ চাওক, আপোনালোকক মই বস্তু এটা দেখাম। যোনটো দলং আমি পাৰ হৈ আহিলোঁ সেইটো দলঙৰ দৃশ্য চাওক। এই দলংটো চাওক, ইয়াৰ পৰা টোটেলি ভাঙি গ'ল। চাওক এইটো দলং আছিলে, এই দলং ভাঙি চাওক। সেইটো ৰাস্তা আছিলে, সেইটো ৰাস্তা যোৱা নাছিলে, এইটো চাওক কিমান দূৰলৈকে ভাঙি গ'ল দলং। লানাংগে চাওক, আমি এইটো ৰাস্তা আহিছোঁ, এই ব্ৰিজটো চাওক। চলো চলো ভাই চাব চলো। আমি আমাৰ ডিছকাশ্যন চলি আছিলে, তো আমি ক'ত যাম তো লোকেশ্যনটো ঠিক হোৱা নাছিলে আমাৰ। তো এতিয়া ফাইনেল হৈ গ'ল, তো অকণমান ওপৰলৈকে যাম আমি। তো এতিয়া ওলাই আছোঁ আমি। তো টোটেলি আমাৰ বাইক হ'ল 4টা এতিয়া, তো 4টাৰ ডবল আছে। তো আমি গৈ আছোঁ টোটেল 8জন। তামাম গৰম, এতিয়া অকণমান সন্ধিয়াকৈ আহিলে খুব ভাল আছিলে নেকি এনেকৈ ভাবি আছোঁ। মানে এনেকুৱা গৰম ৰ'দ পৰি আছে বাপৰে বাপ। তো এতিয়া ওলাই দিলোঁ যি নহওক। তো ৰাস্তা খুব ধুনীয়া, ইয়াতে চাওক না কি বঢ়িয়া ৰাস্তা। তো মই সেইটো ছাইডত শ্বুট নকৰোঁ ভিডিঅ', কাৰণ এফালে এলাও নাই। তো সেইটো হ'ল আপোনাৰ যোনটো দেখা পাই আছে আপোনাৰ ৰাস্তাৰ এই পাৰ্টটো হ'ল আপোনাৰ এইটো ৱাইল্ড লাইফ পৰে। তো আমি যোনটো গৈ আছোঁ ৰাস্তা এইটো হ'ল আপোনাৰ ৱাইল্ড লাইফৰ সীমা হয়। এই গছবিলাক চাওক না কিমান ডাঙৰ ডাঙৰ গছ চাওকচোন। গম পোৱা নাযায় কেমেৰাত, বহুত ডাঙৰ গছ হয় এইবিলাক। ৰাস্তাত চাওক কি ষ্ট্ৰেইট ৰাস্তা, চাওক কি ধুনীয়া ৰাস্তা, মানে একদম পাৰফেক্ট। তো ইয়াতে ভয় লগা বস্তু এটা আছে, ইয়াতে হাতীৰ ভয় আছে। তো একো প্ৰব্লেমেই নাই ইয়াতে। চাওক কি ধুনীয়া ৰাস্তাবিলাক, চালে মানে কিবা ক'ব লাগিব। কি ৰাস্তা, এনেকুৱা জংঘলৰ মাজত কি ধুনীয়া ৰাস্তা বনাই থৈ দিছে, সেইটো একদম মানে ভাবিবই নোৱাৰি। মোৰ ঘূৰাই গৈছে।
আরে কি মানে খাবে বার্থডে সব এয়া কি বস্তু লৈ আছ ৰে বাবা ফল খালে হাতীৰ সমান বল আমি লৈ আছো এতিয়া ইয়াত অকণমান ফল মূল দানা চানা অকণমান লৈ ল'লোঁ এতিয়া বনাই খাম তাতে মাছ লৈ লৈছোঁ লগত এইবিলাক কেক আছে মাছৰ লগত কেক খাম আমি পাতি গ'ল বস্তুটো কেক সৰু সৰু পোৱালি আছে আমাৰ এইকেইটা চব এই সৰু পোৱালিৰ কাৰণে ল'ব লগা হৈছে কেকটো এই ভাইটি আছে সৰু ভাইটি এজন আহিছে ইয়াতে সৰু ভাইটি কেক খাব সি কেক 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 আৰু এই মোটু মোটু ভাইয়াৰ কাৰণে এতিয়া লৈছোঁ I don't love cake. It contains egg. He like banana ना छोटी बच्ची हो क्या? He same as elephant, so he like banana. So इसके लिए बनता ही है पूरा. ইয়াত অকণমান ৰখি দিছিলোঁ আমি আহি পালে ইয়াতে চবে ভিডিঅ' বনোৱাত লাগি আছে তো আমি কণ্টিনিউ জাৰ্ণি কৰা নাই তো আমি ৰখি ৰখি গৈ আছোঁ তো যে লগৰ এজনো আহি পোৱা নাছিলে অঁ কি উধৰ নাই যায়গা হা ये मस्त है पता है मुझे ओ हो भाई साहब आजा ओ वे ऑफ रोड रही गलो आम ऑफ रोड फुल ऑफ रोड यार ये सब रास्ता এনেকা ৰাস্তাত যাব লাগিব আমি ভাই এতিয়া ফুল টেষ্ট হ'ব হিমালয়ানৰ ন ফুল রাইডিং টেस्ट ऑफ रोड टेस्ट ऑन हिमालयन यस भाई देखो ये रास्ता बढ़िया है लेकिन बढ़िया अच्छा लग रहा है यार बढ़िया रास्ता है रास्ता सा आगे फले তো গাইছ আপোনালোকক মই কওঁ এতিয়াতো আমি তো যি দেখা পালোঁ এতিয়াতো দৈমাৰা কেঞ্চেল আমাৰ তো আমি সোমাই গ'লোঁ এতিয়া সৰু ৰাস্তা দি অ' ইয়াৰ কিয় हो गया खत्म लादाख साला रास्ता साग भाई बढ़िया एडवेंचर ये भाई एडवेंचर তো গাইছ আমি এনেকুৱা ৰাস্তাত আহিছিলোঁ সেইটো ৰাস্তা যোনটো তো টোটেলি মানে অফ ৰোড মানে গোটেই বল্ডাৰ চাওক না কেনেকৈ বল্ডাৰ ওপৰতে আমি গাড়ী লৈ আহিছোঁ দুজন ডাবল সেইটো আকৌ ডাবলত বাপৰে তো আমি গৈ আছোঁ এইটো ছাইডত তো সেইটো ছাইডত গ'লেও নদী পাই যাম তো আমি নদীত যাম এতিয়া তো আপোনালোকৰ ইয়াৰ ভিউখিনি গোটেই দেখা যাম পাই যাব চলো অ' মাই গড কোনটো गया पकड़ो ऐसा ओ वो जे बुझे जाए आसी ना चलो फाइनली नहीं ले बुफर वाह ओए पानी कोट पानी लगा पानी নাই দেখুন আগত পানী আছে আগত ও সাসেসে লাংবায়ানো হनै বাইকা দিনে গরমা
গাই চাব পাৰা আপোনালোকক চাওক কি ধুনীয়া জেগাত লৈ আহিলোঁ মই কি ধুনীয়া প্লেচ তাৰ এইফালে পানী আহি আছে কি ধুনীয়াকৈ পানী আহি এইফালে গৈ আছে তো একচুৱেলি এইটো হ'ল অৰুণাচল পাহাৰৰ পৰা অহা পানী হয় তো এইটো বেলশ্ৰী নদীত টাচ কৰিছে এইটো তো এতিয়া আমি গা ধুম প্ৰথমত পূৰা গৰম হৈ আছে তো অকণমান গা ধুই ল'ব লাগিব তো তাৰপিছত খানা চানা আছিলে চব বনাম ইয়াত খানাটো একচুৱেলি আমি নবনাওঁ খানা তো কেইটামান বস্তু লৈ আহিছোঁ খাম আৰু মাছ কেইটামান লৈ আহিছোঁ এইটোৰ লগত আজি বনাই খাম ইয়াৰ কিয় ওলা জেচিবি লাগিব নেকি অ ভাই इसको जेसीबी लेके आ जेसीबी से ওলাই দিয়ক এ চাক গাইছ পুৰা সোমাই গ'ল তো গাইছ চাওক তো মাছ লৈ আহিছিলোঁ আমি এতিয়া মাছ বনাই খাম ইয়াতে তো জুই জ্বলি গ'ল আমাৰ তো এতিয়া চাওক ইয়াতে গোটেইখিনি লগৰকেইটা গোটেই গা ধুই আছে তামাম মজা লৈ আছে একদম পুৰা পানী একদম ক্লিন পানী আৰু পুৰা ঠাণ্ডা পানী চাওক বাপৰে বাপ ইয়াত এফালে এটা খৰি বিচাৰি আছে আমাৰ খৰি চাওক ইয়াৰ পৰিৱেশটো চাওক কি ধুনীয়া ভাই চাওক কিমান ধুনীয়া পানী চাওক ইয়াতে এইফালে যদি চাওঁ বুলি কয় আপোনাৰ গোটেই পাহাৰ দেখা পাব এইফালে চাওক ৱেডাৰ কিমান ধুনীয়া হৈ আছে ইয়াতে টোটেলি পুৰা পাথৰ তো আমি বাইক ইয়ালৈকে লৈ আহিছোঁ চাওক বাইক তো গাইছ আমাৰ বাইকখিনি ইয়াতে গোটেই পাৰ্ক কৰা হৈছে তো এখন বাইক নানিলোঁ তো আমি তাত থৈ আহিলোঁ এখন তো যিহেতু ইয়াতে ৰাস্তা বহুত ডেঞ্জাৰাছ আছে তো এখন নানিলোঁ তাতে আছে বাইকখন তো আমি 3খন বাইক ইয়াতে পাৰ্কিং কৰি ল'লোঁ তো গাইছ তো আমি এইটো নদীত এতিয়া গা ধুই লওঁ তো যিহেতু বহুত গৰম পৰি গ'ল তো আমি এতিয়া গা ধুবৰ কাৰণে কমপ্লিট ৰেডি হৈ ল'লোঁ চাওক এতিয়া গা ধুই লওঁ তো লগৰকেইটা মোৰ তাতে গৈ পালে গোটেইখিনি তো এতিয়া গা ধুব গৈ আছোঁ ময়ো বাপরে বাপ পানি তামাম ঠান্ডা রে बैलेंसिंग गया फट गया दिमाग खराब कर दिया फैल सब मेहनत बेकार में गया তো ফাইনেলি গাইজ তো আমাৰ সন্ধিয়া হৈ গ'ল ইয়াতে বহুতখিনি এনজয় কৰিলোঁ তো বাইক ইয়াতে ফটোশ্বুটৰ কাৰণে আমি বাইকবিলাক এতিয়া ছেটিং কৰি আছোঁ তো ইয়াতে ফটোশ্বুট হ'ব তো গাইজ তো আমাৰ যি হওক আমাৰ আজি যিমানখিনি এনজয় কৰিলোঁ আমি বহুতখিনি এনজয় কৰিলোঁ তো ইয়াৰ পৰা সম্ভৱ সন্ধিয়া হৈ আহিলে যেতিয়া আমি ইয়াৰ পৰা ওলাম তো আজিৰ ব্লগটো চাই আপোনালোকৰ কেনেকৈ লাগিছে তো কমেণ্টত জনাব আৰু ভাল যদি লাগে তো লাইক শ্বেয়াৰ কৰি দিব আজি সৰু ভিডিঅ'টো ইমানতে সামৰি তো আজি ইয়াৰ পৰা আপোনালোকক বিদায় দি তো নেক্সট ব্লগত আপোনালোকক লগ পাই আছোঁ তো বাই